Hello everyone, how are you so very ভালে আছে সন্ধিয়া মই দাদা আৰু ভাইটি যাব লৈছো সালমাৰাত কাৰণ ভন্টিৰ মাহিৰ ছালি ভন্টিৰ বার্থডে আছে বার্থডেটো মানে কি দিনতে নাম কীৰ্তন কৰিছে সো আমি গৈ আছো আমি তিনিজন এতিয়াহে গৈ আছো মা আগতে গৈছে আপোনালোকে ভিডিওটো চাই থাকক আৰু জন্মাষ্টমীৰ সকলোকে শুভেচ্ছা থাকিল এয়া গৈ আছো আমি তিনিজনে চাই থাকক ভিডিঅ'টো বেছি দীঘলীয়া হোৱা নাই ভিডিঅ'টো মেইন ৰোড আহি পালোঁ আমি এতিয়া অলপ টাইম ৰখিলোঁ কাৰণ কিবা ল'ব লাগিব ভণ্টিৰ কাৰণে এইটোৰ কাৰণে গৰমটো বহুত দিছে ভাল লগা নাই এইটোৰ কাৰণে এইটো কিনি আছে এইটো লৈ আহিলে চেলিব্ৰেশ্যন আহি পালোৱে আমি মহা বহি আছে মাহী মা মাহীক ক'লো হাঁহি দিয়া এটা হাঁহি দিছে বাৰ্থডে গাৰ্ল মনে মনে কেক আনি মোৰ গালত লগাই দিছে এতিয়া প্ৰসাদখিনি খাই লওঁ এয়া বাৰ্থডে বুলি অলপমান আমি ঘৰৰ আহি পালোঁ ইমানখিনি ভিডিঅ' কৰা নাই ডাইৰেক্ট আহিলোঁ ঘৰত ঘৰত আহিলোঁ আহিহে মেকুৰীজনী চোৱাচোন কেনেকৈ বাট চাই আছে ঘৰত মানুহ নাছিল যে অকল আটা আছিল এতিয়া নামঘৰত যাব কাৰণে ওলালোঁ নামঘৰত গৈছিলোঁ এনেই আৰু পিছত আৰু ক'লে আৰু এইবাৰ ঘৰত মেখেলা চাদৰ পিন্ধিব আহিছোঁ এতিয়া আৰু নাম ধৰিম এতিয়া প্ৰসাদ দিব ময়ো এটা নাম দিলোঁ আহি কেনে প্ৰসাদ দিলে এতিয়া বাহিৰত যাম আমি গোটেইকেইটাই বাহিৰত মানে ফিল্ডত খিচিৰিৰ আয়োজন কৰিছে ৰাইজে প্ৰত্যেক বছৰৰ দৰে এইবছৰৰ মানে প্ৰত্যেক বছৰে খোৱা যায় সেইটোৰ কাৰণে খিচিৰিৰ লগত বুট কোনে কোনে ভাল পায় ক'বচোন কমেণ্টত কেঁচা বুট নামঘৰত তালা মাৰিলে হ'ল এতিয়া আমি যাব ওলাইছোঁ পুনৰ ৰাতিপুৱা লগ পাই আছোঁ আপোনালোকক ভিডিঅ'টো চাই থাকক নামঘৰত যাব ওলাইছোঁ আৰু মানে ফেৰমাটি খেলা আছে এইটো আমাৰ দাদাৰ ল'ৰা আমাৰ ইয়াতে পেট ভঙলা বুলি কয় আমি পেট ভঙলা বুলিয়ে কওঁ ফেৰ মাটি হয় খেলি আছে সিহঁতে এটা নাৰিকল লৈ টানা ওজোৰা কৰে চাই থাকক আপোনালোকে এটা সময়ত আমিও খেলিছিলোঁ সৰুতে আমাকো খেলিব দিছিলে ভিডিঅ'টো বেছি দীঘলীয়া কৰা নাই
কারণ বেশি দীঘলিয়া করলে ভাল না লাগে, একো বস্তুয়ে বেশি ভাল না লাগে সেইটোর কারণে। খেলি আছে সিহতে, খেলা হলে ঘর যাও আর তারপরা পট লব লাগে, মাটির পটটো লৌড় দিছে পুরা খেলায় নারিকল লই। তো ভিডিওটো ইমানখিনিয়ে, আপনাদের সবকে ধন্যবাদ জানাইছো এইখানে হেল্প করার কারণে, আরও হেল্প করব। তো আজিলে মই আহিছো, সবাই ভালে থাকিব, বাই বাই, লাভ ইউ অল।